অলপ। অ বেবি, অ কি ক, চিগাৰেট চিগাৰেটটো মই নাখাওঁ। অ চিগাৰেট মই টাচ কৰি পোৱাই নাই এতিয়ালৈকে। অ মই মিছাতে সন্দেহ কৰি আছা। অ চিগাৰেটটো মই নাখাওঁৱে দাদা, চিগাৰেট দিয়া এটা। ইয়াৰ কি কৰিব আহিছা? ইমান শান্তিৰ ৰাস্তা, একো গাড়ী মটৰ নাই, কি সুন্দৰ পৰিৱেশ। অকলে অকলে কেপি খোৱাৰ মজাই বেলেগ। এই মোৰ বন্ধু কেতিয়াও নাই, খাইয়ে লওঁ। অকলে অকলে মাৰি আছিলি, শুন, মোৰ লগত এটা মোবাইল আছে, তাতে ল'বি নেকি? কেলা, মোৰ লগতে তিনিটাকে মোবাইল আছে, আৰু তই মোবাইল লোৱাৰ কথা কৈছা? এই কেলা নালাগে অ, মোৰ লগত তিনিটাকে আছে নহয়। আৰু পাঁচশ বঢ়াই দে। হে নালাগে অ, মোৰ তিনিটা মোবাইল আছে। দে দে দে, পাঁচ হাজাৰে দিবি ল। আৰে কেলা নালাগে বুলি ক'লে কিমানবাৰ ক'ব লাগে? নালাগে বুলি কৈছোঁ নহয়, মোৰ লগত অলৰেডি তিনিটা মোবাইল আছে। এই যা, নালাগে তোৰ মোবাইল। আপে তুই মোৰ মোবাইল পেলাই দিলি, কেলা মোক তাতে কি কৰিবি? তই কি কৰিবি? হেল্ল' হেল্ল' কি বে, ফোন কৰি কথা নকয়। হেল্ল' হেল্ল' আবে হেল্ল' হেল্ল' আবে, মোবাইলটো কাটি দি পাইছে তই। এ অ এ অ আ আ এ থাক, মই পেছাব কৰি আহোঁ। আরে ইমান প্রশ্ন কিহর কেলা, ক্লা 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 ক্লা
Hello guys! যদি আপোনালোকক ভিডিওটো ভাল লাগিছে ভিডিওটো লাইক কৰক আৰু শেয়ার কৰক কমেন্ট কৰক আৰু যদি বেছি ভাল লাগিছে সাবস্ক্রাইব বাটনটো টিপি দিয়ক আৰু এনেকুৱা ভিডিও আগলৈ পাই থাকিবলৈ প্লিজ প্লিজ কমেন্ট কৰি জনাওক আৰু কাকতৰ বেল আইকনটো নিশ্চয় টিপি দিব থাকিব আমাৰ কাছে দেখোন মোবাইলৰ এটা মোবাইল আছে আমি মোবাইল কৰবে এনেকা হব না সাবস্ক্রাইব কর।